আপোনালোকক স্বাগতম জানাইছো। আজি মই আছো দৰং কলেজৰ চৌহদত। তো আজি মই দৰং কলেজৰ গোটেই কেম্পাছটো আপোনালোকক এক্সপ্ল'ৰ কৰিম, কাৰণ বহুত নজনা কথা মই আপোনালোকৰ দৰং কলেজত আজি দেখাবলৈ গৈছোঁ। তেনেহ'লে বলক আজিৰ ভিডিঅ'টো মই ষ্টাৰ্ট কৰোঁ। প্ৰথম এটা বস্তু আপোনালোকক ষ্টাৰ্ট কৰি দিওঁ। প্ৰথম এই দৰং কলেজখন এষ্টাব্লিছ মানে স্থাপিত হৈছে 1945 চনত। আমাৰ ভাৰত স্বাধীন হৈছিলে 1947, আৰু এই কলেজখন তাৰ দুবছৰ আগতে স্থাপিত। তো ইয়াৰ মই গেটখন যিখন দেখাম, আমি যেতিয়া পঢ়িছিলোঁ, বিশেষকৈ মই যেতিয়া পঢ়িছিলোঁ, এই গেটখন নাছিলে। এতিয়া এই গেটখনৰ ষ্ট্ৰাকচাৰটো বিৰাট ধুনীয়া বনাইছে। এতিয়া দৰং কলেজৰ গেট হৈ গ'ল এইখন। ইয়াত স্থাপিত হৈ গ'ল 1945 চনত, এষ্টাব্লিছ হৈছিলে দৰং কলেজ। আগত আমি যেতিয়া পঢ়িছিলোঁ তেতিয়া গেটখন একদম চিম্পল আছিলে। এতিয়া এই গেটখন বনোৱা 3-4 বছৰমান হৈছে আৰু ইয়াত ধুনীয়াকৈ কাম কৰিছে। মই দেখাই দিছোঁ, গেটখন চাওক কিমান ধুনীয়া, এইবিলাক ৱৰ্ক কৰা আছে। যিবিলাক ইউনিভাৰ্চিটি ইনষ্টিটিউট লেভেলত থাকে ঠিক তেনেকুৱা এখন গেট। আৰু আমাৰ তেজপুৰৰ গৌৰৱ দৰং কলেজ। আৰু গেটৰ একদম ঠিক এণ্ট্ৰি কৰাৰ লগে লগে আপোনালোকে বাও চাইডে পাব, এইটো আমাৰ ছিকিউৰিটি গাৰ্ড। ছিকিউৰিটি গাৰ্ড থাকে ইয়াত। আপোনালোকে এণ্ট্ৰি কৰিহে আপোনালোকে দৰং কলেজৰ ভিতৰত সোমাব পাৰিব। আৰু একদম লেফ্ট চাইডে আছে আমাৰ চাইকেল ষ্টেণ্ড। মই যেতিয়া পঢ়িছিলোঁ তেতিয়া এই পুৰণা চাইকেল ষ্টেণ্ডটো আছিলে। এইটো মই আপোনালোকক দেখাই দিছোঁ, এইটো চাইকেল ষ্টেণ্ড আছিলে। তো এতিয়া এই নতুন চালিৰ এখন নতুনকৈ বনাইছে। তো এইখন এতিয়া নতুনকৈ বনাইছে আৰু বিৰাট ধুনীয়াকৈ বনাইছে। কলেজ পঢ়ি আছিলোঁ মই HS ফাৰ্ষ্ট ইয়াৰ আৰু ছেকেণ্ড ইয়াৰত মই খোজকাঢ়ি পেলাই আহিছিলোঁ। খোজকাঢ়ি মিনছ মই টেম্পুত আহিছিলোঁ। মই ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰত মাত্ৰ চাইকেল এখন কিনিছিলোঁ, সেইটো মোৰ এতিয়াও মনত আছে। BSA চাইকেল এখন লৈছিলোঁ, 22 ইঞ্চ, সেইখন দেউতাই কিনি দিছিলে। আৰু মই সেইখন লৈ পেলাই ফাৰ্ষ্ট ইয়াত চাইকেল ষ্টেণ্ডত মই চাইকেল ৰাখিছিলোঁ। তাৰপিছত বলক মই বাকী গোটেইখিনি আপোনালোকক দেখাই গৈ আছোঁ। আজি বিৰাট বঢ়িয়া হ'বলৈ গৈ আছে ভিডিঅ'টো, আপোনালোকে শেষলৈকে চাই থাকিব, কাৰণ মই নিজে বেছি এক্সাইটেড। কাৰণ মই যিটো কলেজত পঢ়ি গৈছোঁ আজি সেই কলেজটোৰ ভিডিঅ' বনাবলৈ গৈ আছোঁ। আৰু তাৰ কাৰণে মই ধন্যবাদ জনাইছোঁ গোৱালা ছাৰক, যিজনে মোক পাৰ্মিশ্যন ইয়াত উলিয়াই দিলে। চাইকেল ষ্টেণ্ডৰ ঠিক ৰাইট ছাইডত এইফালে যিকেইটা আমাৰ গেলেৰী আছে, তাৰ ওচৰত এই দুজনৰ মূৰ্তি বনাইছে। আমি থাকোঁতে নাছিলে, মই তেওঁলোকৰ মূৰ্তি দেখাই দিছোঁ। এজন হৈ গ'ল কামাখ্যা প্ৰসাদ ত্ৰিপাঠী আৰু এজন হ'ল পদ্মনাথ গোহাঁই বৰুৱা। দুইজনৰে নাছিলে, এতিয়া নতুনকৈ বনাইছে। আৰু চবতকৈ বেষ্ট পাৰ্ট এই ৰাস্তাটো। এই ৰাস্তাটোত মোৰ বহুত মেমৰি আছে, কাৰণ আপুনি যেতিয়া HS ফাৰ্ষ্ট ইয়াৰত মই জইন কৰিছিলোঁ তেতিয়া মোক ৰেগিঙৰ কাৰণে এইখনতে একদম লাইন হৈ আছে। 3-4 জন মানে ৰেগিং কৰিছে, ইমানটা মানে মোক হেৰিকৈ কৰা নাই, কিন্তু তেতিয়াও কৰিছে। আহিয়ে আপুনি এণ্ট্ৰেঞ্চৰ ঠিক ওচৰতে দেখিব এইখন এখন বোৰ্ড লগোৱা আছে, এডমিনিষ্ট্ৰেটিভ ব্লক কোনফালে আছে, আৰ্ট ব্লক, কমাৰ্চ ব্লক, ছায়েন্স ব্লক, লাইব্ৰেৰী, আইডল আৰু ইগনো, ইনডোৰ ষ্টেডিয়াম, নিউ একাডেমিক বিল্ডিং, কেণ্টিন, কম্পিউটাৰ চেণ্টাৰ, জিমনেচিয়াম, কেৰিয়াৰ কাউন্সিলিং, অডিটৰিয়াম, বয়জ হোষ্টেল এণ্ড গাৰ্ল হোষ্টেল। মই গোটেইখিনি আপোনালোকক আজি 1 by 1 দেখাম, ভিডিঅ'টো শেষলৈকে আপোনালোকে চাই থাকিব। যেতিয়া ষ্টাৰ্ট হয় কলেজৰ যেতিয়া ক্লাছ চলি থাকে, এই ৰাস্তাটো মানে এই যিটো আমাৰ কৰিডৰ আছে এডমিনিষ্ট্ৰেশ্যনৰ যিটো কৰিডৰ, ইয়াত ল'ৰা ছোৱালী গোটেইবোৰ একে লাইন হৈ ৰখি থাকিব। মানে গম পাইছে নহয় কলেজৰ লাইফ। তো কলেজৰ লাইফ ইয়াত পুৰা একদম পুৰা ভৰ্তি হৈ পুৰা শাৰী পাতিকৈ ৰখি থাকে। আৰু মোৰ চবতকৈ একদম মেমৰি থকা জেগা হৈ গ'ল এই কৰিডৰখন। এই যে দেখিছে কৰিডৰ য'ত বহি দেখাইছোঁ, তাত আমি গোটেইকেইজন বহি থাকোঁ। আমাৰ ক্লাছ শেষ হ'লেই বাছ ইয়াত আহোঁ আৰু গোটেইকেইজন মোটামুটি আমি 10-15 জনমান হ'ব ইয়াত বহি থাকোঁ। কিন্তু আমাৰ বেলেগ একো নাই, কোনো ছোৱালী তোৱালী পটুৱা ধান্দা নাই নাই। জাষ্ট ইয়াত আহি পেলাই বহিব লাগে আৰু টাইমটো কিলিং কৰিব লাগে। আৰু ক্লাছটোতো বাং মাৰোৱেই, সেইটোতো চবেই জানে। এইফালে হৈ গ'ল, এতিয়া ধুনীয়াকৈ অলপমান গাৰ্ডেন টাইপ কৰিছে। আমাৰ সময়ত এই গ্ৰাছবোৰ নাছিলে, একদম ৰাফ এৰিয়া আছিলে। আৰু এই বহা যিবোৰ দিছে
এইবোৰ আছিলে। তো কিছুমান আছে আৰু কিছুমান নাই, যিবিলাক মই দেখাই আছোঁ আপোনালোকক, যিবিলাক চিয়াৰ দেখিছে এই গাৰ্ডেনত এই চিয়াৰবোৰ নাছিলে, জাষ্ট এইবোৰ আছিলে, এইবিলাক যিবিলাক পকাৰে বনোৱা আছে। আৰু চাফ চিকুণতটো ছেম এনেকুৱাই আছিল, আগতে আমি থাকোঁতেও তেনেকুৱা আছিল। আৰু এইটো হৈ গ'ল কৰিডৰটো। সঁচাকৈ মোৰ বিৰাট মনত পৰিছে জেগাখিনি দেখি পেলাই, আৰু ইমান ভাল লাগিছে, কাৰণ ইয়াত মই গোটেইকেইজন মোৰ যিমান লগৰ আছে এতিয়া ক'ত ক'ত আছে চব মই ইয়াত ফটো এখন দেখাইছোঁ। চাওক এই জেগাখন একদম এইকণ জেগা, এইটো আমি মানুহ আহিবলৈ ৰাস্তা এৰি দিওঁ, আৰু এই জেগাখন ইয়াত বহি থাকে আৰু ইয়াত বহি থাকে, আৰু বাকী গোটেই এফালে গম পাইছে আৰু চব ল'ৰা ছোৱালী বহি থাকে আৰু। তেনেহ'লে ব'লক দেখাম এতিয়া মই বেলেগ এটা ঠাই। মিডিলত আছে আমাৰ এডমিনিষ্ট্ৰেটিভ ব্লক, এইটো হৈ গ'ল আমাৰ দৰং কলেজৰ এডমিনিষ্ট্ৰেটিভ ব্লক। চাওক মই ধুনীয়াকৈ দেখাই দিছোঁ, আৰু কোনে কোনে এই জেগাবোৰত বহি পেলাই তেওঁলোকৰ কলেজ লাইফটো পাৰ কৰাইছে মোক কমেণ্ট কৰি পেলাই জনাব। এইটো হৈ গ'ল এডমিনিষ্ট্ৰেটিভ ব্লক, তাৰ একদম ওচৰতে আছে এইজোপা ফেমাছ কৃষ্ণ চৰাই, এতিয়াও আছে। আমি যেতিয়া আছিলোঁ ইমান ডাঙৰ নাছিলে, ইমান জোপোৱা হৈ যোৱা নাছিলে। এইকণতে কিন্তু আমি টাইম কিলিং কৰিছোঁ বহুত টাইম ইয়াত, মানে দৰং কলেজত যোনে পঢ়িব আহিব এই গছজোপাৰ তলত যদি এবাৰ নৰহাকে গৈছে, মই কিন্তু বহুত তেনেকুৱা কম পাইছোঁ। ইয়াত আমি বহুত টাইম পাছ কৰিছোঁ, আমি লগৰ গোটেইখিনি ইয়াত ৰখি বহুত পাছ কৰিছোঁ। মই আপোনালোকক এইটো বুজাব চেষ্টা কৰা নাই যে ইয়াত ৰখি অকল ছোৱালীহে জোকায়, মানে ইয়াত বিৰাট ধুনীয়া এটা হাৱা দি থাকে। আৰু এতিয়াও চাওক গোটেই চাৰিওফালে পুৰা ছায়া, পুৰা ছায়া পৰি আছে। ইয়াত গোটেই ল'ৰা ছোৱালীবোৰ আহিব, ধুনীয়াকৈ বহিব, বহি নিজৰ লগৰ ছোৱালীৰ লগত বা লগৰ লগত কথা পাতিব বা ছোৱালীৰ লগত কথা পাতিব। তাৰপিছত কিছুমানে যিবিলাক ধৰক ভালপোৱা ল'ৰা ছোৱালী আছে তেওঁলোকে গাৰ্লছ কমন ৰুমৰ ফালে চাই পেলাই লাইন দি থাকিব, সেইবোৰ টাইম বহুত আমি ইয়াত পাছ কৰিছোঁ। তো মই এইবোৰ দেখাম আপোনালোকক। প্ৰথম মই ইয়াৰ যিখিনি চৌপাক আছে সেই প্ৰথম চৌপাকটো কভাৰ কৰি লওঁ, তাৰপিছত মই বাকী আপোনালোকক দেখাম। আগতকৈ বহুত ইম্প্ৰুভ হৈছে। আমি যেতিয়া বহিছিলোঁ এই যিটো ৰাস্তা আছে ইমান ধুনীয়া নাছিলে, আৰু ইয়াত চব ফুলৰ টাব দি দিছে এতিয়া চাওক, গোটেই ফুলৰ টাব। এইবোৰ আমি যেতিয়া পঢ়িছিলোঁ তেতিয়া নাছিলে, আৰু এতিয়া আপোনালোকে অলপমান পাত পৰা দেখিছে কাৰণ এতিয়া ক'ভিডৰ টাইম। মই যেন তেন ছাৰহঁতক গৈ পাৰ্মিশ্যনটো উলিয়াইছোঁ, তো সেইটো কাৰণে অলপমান এইবিলাক পাত দেখা পাইছে। যেতিয়া আমাৰ কলেজ খুলি যাব সেইবিলাক আমাৰ গ্ৰাউণ্ড ষ্টাফ আছে, ধুনীয়াকৈ তেওঁলোকে চাফা কৰি যায়। ভাল বেনাৰ দেখিলোঁ, সেই বেনাৰখন হৈ গ'ল এই যিখন বেনাৰ দেখাইছোঁ মই আপোনালোকক, মোবাইল ফোন ইজ বেন ইন কলেজ কেম্পাছ, ফাইন ৰুপিজ 1000। তো এইটো একদম বিৰাট ধুনীয়া বস্তু, সঁচাকৈ এইটো ভাল বেনাৰ এখন লগাইছে, কাৰণ মোবাইল কলেজ কেম্পাছৰ ভিতৰত মোবাইলটো এলাউড কৰিব নালাগে, তো এইটো এটা ভাল মেছেজ। এতিয়া আমি যাম এই বোৰ্ডত আছে যে বয়েজ কমন ৰুম ষ্টুডেণ্ট ইউনিয়ন হল লাইব্ৰেৰী ডিপাৰ্টমেণ্ট অফ কমাৰ্চ ইগন' আইডল ইনড'ৰ ষ্টেডিয়াম এণ্ড বয়েজ হোষ্টেল। এই ৰোডটো যিটো দেখিছে এইটোতে আছে গোটেইখিনি। তো মই এতিয়া আপোনালোকক ওৱান বাই ওৱান দেখাম, আৰু ৰাস্তাটো চাওক কিমান ধুনীয়া হৈ আছে, পুৰা গ্ৰীণি, বোথ ছাইড গ্ৰীণি। তো মই এতিয়া আপোনালোকক দেখুৱাম বয়েজ কমন ৰুম, বলক মই বয়েজ কমন ৰুমত বহুত নকৰিবলগীয়া কাম কৰি থৈ দিছোঁ। এইটো হৈ গ'ল বয়েজ কমন ৰুম। মই ক্লাছ ষ্টাৰ্ট হ'লে প্ৰথম ক্লাছটো মই প্ৰথম প্ৰক্সি মাৰিম, একদম ঠিক 10টা বা 10:30 হ'ব, ইয়াত আহি যাম, গোটেই দিনটো কেৰম খেলিম, লুডু খেলিম, আৰু ঠিক ঘৰলৈ উভতি যাম 2:30 বা 3 বজালৈ। তো এতিয়া ইয়াত মই গোটেইকেইজনক মিছ কৰিছোঁ, মোৰ যিমান লগৰ আছিলে, মই ওচৰৰ পৰা দেখাম আপোনালোকক ভিতৰটো, আৰু আগতে কালাৰফুল কৰি দিছে ভিতৰটো ভিজিবল নহয় তেতিয়া মই দেখাই দিছোঁ। এইটোৱে হৈ গ'ল বয়েজ কমন ৰুম। মই ইয়াত HS ফাৰ্ষ্ট ইয়াৰ পৰা লৈ পেলাই গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছোঁ, মোৰ 5 ইয়াৰ্ছ যিটো এক্সপিৰিয়েঞ্চ আছে দৰং কলেজত, মই মানে বেছি টাইম দিছোঁ ইয়াত বয়েজ কমন ৰুমত বেছি টাইম দিছোঁ। আৰু মনত মই এতিয়া দেখাই যাম বয়েজ কমাৰ্চ বিল্ডিং দেখাম। এইটো হৈ গ'ল তেজপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় পুথিভঁৰাল, এইটো হৈ গ'ল ছাত্ৰ সন্থাৰ পুথিভঁৰাল। এইটো একদম ঠিক বয়েজ কমন ৰুমৰ বেৰতে লাগি আছে। তো মানে মোৰ যিমানেই আপোনালোকক ভিডিঅ'টো দেখাই গৈ আছোঁ মোৰ ইয়াতে বোৰ তাজা হৈ হৈ গৈ আছে। তাৰ কাষতে আছে এইটো ইউনিয়ন হল, এইটো হৈ গ'ল দৰং কলেজৰ ইউনিয়ন ৰুম। ইয়াত ইউনিয়ন হলৰ লগত এইটো যিটো বিল্ডিং দেখিছে এইটো একদম পুৰা ফ্ৰেছ নতুন বিল্ডিং,
আমি যেতিয়া পঢ়ি আছিলোঁ তেতিয়া এই বিল্ডিংটো পোৱা নাছিল। এইটো মে বি চেণ্টাৰ ফৰ মেনেজমেণ্ট ষ্টাডিজ, এইটো কিহৰ কাৰণে দিছে বিশেষ এতিয়া নাজানো, তো যেতিয়া খুলিব আপোনালোকে গম পাব। কমাৰ্চৰ হ'ব চাগে, আৰু বিৰাট ডাঙৰ বিল্ডিং এইটো চাওক, এইটো আণ্ডাৰ কনষ্ট্ৰাকশ্যনত আছে, অলমষ্ট কমপ্লিটেড। আৰু এইটো হৈ গ'ল কমাৰ্চলৈ যোৱা, কমাৰ্চ বিল্ডিঙলৈ যোৱা এইটো হৈ গ'ল এটা ৰাস্তা। আৰু দৰং কলেজৰ চবতকৈ ভাল লগা হৈ গ'ল একদম ষ্টাৰ্টিঙৰ পৰা এই যিবোৰ গছ আছে, এই গছবোৰ আমি যেতিয়া পঢ়ি আছিলোঁ তেতিয়াৰ পৰাই মেইনটেইন কৰে, বিৰাট ধুনীয়াকৈ মেইনটেইন কৰে। বকুল ফুল আছে, আৰু মোৰ পিছফালে আছে এতিয়া লাইব্ৰেৰী। আগতে লাইব্ৰেৰীটো আছিলে আমাৰ এডমিনিষ্ট্ৰেটিভ ব্লকটো য'ত আছিলে তাৰ ওচৰত লাইব্ৰেৰী আছিলে, এতিয়া এইটো শ্বিফ্ট কৰি দিলে আমাৰ যিটো কমাৰ্চ বিল্ডিং আছে তাৰ ওচৰত আনিলে, বিৰাট ধুনীয়াকৈ বনাইছে, মই আপোনালোকক দেখাইছোঁ চাওক। এইটো হৈ গ'ল লাইব্ৰেৰী একদম, এইটো ইউনিয়ন হল, তাৰ ওচৰত নতুন কনষ্ট্ৰাকশ্যন, নতুন বিল্ডিং, তাৰ ওচৰতে আহিছে লাইব্ৰেৰী। লাইব্ৰেৰীটো বিৰাট ডাঙৰ হৈছে আৰু বেষ্ট হৈছে, কাৰণ এইটো ছেপাৰেট হৈ পেলাই আহিছে। এইটো হৈ গ'ল দৰং কলেজৰ লাইব্ৰেৰী। আৰু এতিয়া আহি আহি পালোহি কমাৰ্চ বিল্ডিং, এইটো হৈ গ'ল আমাৰ কমাৰ্চ বিল্ডিং, এইটো হৈ গ'ল কমাৰ্চ বিল্ডিং। কমাৰ্চ বিল্ডিঙৰ লগত এটা মোৰ মেমৰি আছে, সেই মেমৰিটো হৈ গ'ল 2011ত যেতিয়া ইণ্ডিয়াই ৱৰ্ল্ড কাপ ফাইনেল খেলিছিলে, তেতিয়া মই ইয়াত এক্সাম দি আছিলোঁ। মই ৰুমটো দেখাই দিছোঁ আপোনালোকক, মই ৰুমটো দেখাই দিছোঁ, এইটো ৰুমত, এইটো ৰুমত মই এক্সাম দি আছিলোঁ। ইফালে ইণ্ডিয়াৰ ৱৰ্ল্ড কাপ চলি আছে আৰু ইফালে মই ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰৰ এক্সাম দি আছোঁ, 2011ৰ কথা, ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰ, আৰু কাৰণ মই 2013ত গ্ৰেজুৱেশ্যন কৰিছোঁ। তো 11ত যেতিয়া মই ইয়াত এক্সাম দি আছোঁ তেতিয়া ঠিক ফোন এটা আহিছিলে, আৰু মোৰ এক্সাম আছিলে 3 ঘণ্টাৰ, কিন্তু ইণ্ডিয়াৰ মই খেলখন চাব লাগিব বুলি 1 ঘণ্টাতে পেপাৰ ক্লিয়াৰ কৰি পেলাই ওলাই গৈছোঁ, আৰু সেই ছাবজেক্টটোতে মোৰ বেক লাগিছে, সেইটো হৈ গ'ল ডাঙৰ কথা। এতিয়া বয়জ হোষ্টেল দেখাম, কেম্পাছটো বহুত ডাঙৰ, এই যিটো দৰং কলেজৰ কেম্পাছ আছে এইটো বহুত বেছি ডাঙৰ হয়, 6.57 হেক্টৰ কিবা এনেকুৱা আছিলে, তো বহুত ডাঙৰ কেম্পাছ। এইফালে আছে ইনড'ৰ ষ্টেডিয়াম, আমি যেতিয়া ইয়াত পঢ়িছিলোঁ ইনড'ৰ ষ্টেডিয়াম নাছিলে, আৰু ইগন' আৰু আইডলটো আছিলে একদম আমাৰ এডমিনিষ্ট্ৰেটিভৰ ব্লকৰ পিছফালে, আৰু বয়জ হোষ্টেল হৈ গ'ল এইটো। তো এই বয়জ হোষ্টেলটোত কোনে কোনে পঢ়ি গৈছে মোক কমেণ্ট কৰি পেলাই জনাওক, কাৰণ মই হোষ্টেল লাইফ পঢ়ি নাপালোঁ মোৰ মানে শিক্ষা জীৱনত, ইয়াত কোনে কোনে পঢ়ি পেলাই নিজৰ লাইফটো হেৰি কৰিছে কটাইছে মোক এবাৰ জনাব, কমেণ্ট কৰি পেলাই জনাব। আৰু কমাৰ্চ বিল্ডিঙৰ ঠিক কাষতে এইটো নতুনকৈ বনোৱা হৈছে NCC, আমাৰ যিখিনি দৰং কলেজৰ ষ্টুডেণ্টৰ কাৰণে NCC অফিচটো আছে, এইটো ইয়াত বনোৱা হৈছে। তো আৰু মেইন অফিচটো মই আপোনালোকক NCC মেইন অফিচটো দেখুৱাম, এতিয়া মই তাৰ ওচৰতে দেখাই আছোঁ। এইটো হৈ গ'ল স্পৰ্টছ অফিচ আৰু ইনড'ৰ ষ্টেডিয়াম, ষ্টেডিয়ামটোৰ ওচৰলৈ মই যাব পৰা অৱস্থাত নাই, সেইকাৰণে মই দূৰৰ পৰা দেখাইছোঁ, কাৰণ জংঘল হৈ আছে আৰু যিহেতু এতিয়া গৰম ইমানটা মই ৰিস্ক নলওঁ বাৰু। এইটো মই জুম কৰি দেখাইছোঁ, এইটো চাওক ইনড'ৰ ষ্টেডিয়াম, ইয়াত বেডমিণ্টন হয়। আৰু এইজোপা গছ দেখিছে, এই গছজোপা হৈ গ'ল পলাশ, বহুতে পলাশ গছৰ নামহে শুনিছে, মই সেইকাৰণে আজি গছকেইজোপা দেখাই দিছোঁ, গছজোপা দেখাই দিছোঁ, এইটো হৈ গ'ল পলাশ, পলাশ গছ। আৰু এইখন হৈ গ'ল পুৰণা বয়জ হোষ্টেলৰ গেট, এইটো হৈ গ'ল পুৰণা বয়জ হোষ্টেল, যেতিয়া আমি পঢ়িছিলোঁ তেতিয়া এই বয়জ হোষ্টেলটো আছিলে, আৰু এতিয়া ইয়াৰ কাষতে এটা নতুনকৈ বিল্ডিং বনাইছে, এইটো হৈ গ'ল নিউ বয়জ হোষ্টেল, এইটো নতুনকৈ বয়জ হোষ্টেল এটা বনোৱা হৈছে। এইটো দাদা ইনগ্ৰেশ্যন হৈ গ'ল নে? হৈ গৈছে ন, এইটো ৰানিঙত আছে এতিয়া ক'ভিডৰ কাৰণে যিহেতু বন্ধ, এইটো হৈ গ'ল নিউ বয়জ হোষ্টেল। তো তাৰপিছত মই দেখাই দি আছোঁ এইখন হৈ গ'ল দৰং কলেজৰ ফিল্ড, বিৰাট ডাঙৰ ফিল্ড এইখন, ইয়াত আছে ইয়াত আছে বাস্কেটবলৰ কোৰ্ট, লগত ইয়াত আছে ভলীবলৰ কোৰ্ট। আৰু এতিয়া গৈ আছোঁ অডিটৰিয়াম, আমাৰ দৰং কলেজৰ একদম মেইন জেগা, তো মই গৈ আছোঁ এতিয়া অডিটৰিয়ামত, আপোনালোকক অডিটৰিয়ামটো দেখুৱাম। আৰু অডিটৰিয়াম হৈ গ'ল আমাৰ, এইটো মই পিছফালৰ পৰা দেখাইছোঁ যিহেতু মই বয়জ হোষ্টেলৰ ফালৰ পৰা আহি আছোঁ, এইটো নতুনকৈ
বাথরুম বনোয়া হয়েছে। এটা একটা নতুন, যেহেতু আমি পহুতে নাছিলে সেকারণে মই আপোনাক দেখাই দিছো। এটো হল নতুন জেন্টস এন্ড লেডিজর কারণে বাথরুম, আর এইটো হয়ে গেল একটা বৃহৎ ডাঙর অডিটোরিয়াম। এখন জায়গাত বহিছো বাৰু, যেতিয়া গম পাইছে নহয় আর কলেজ লাইফ যেতিয়া কটাইছিল এই জায়গাখনত বহি। এইটো হয়ে গেল তার করিডোর। তো এই অডিটোরিয়ামটোর ফ্রন্টত আমার পতা হয় সরস্বতী পূজা, আর তেজপুরত সরস্বতী পূজা বলে কলে দরং কলেজের আকর্ষণ এটা বেলেগ। কিন্তু দরং কলেজের স্টুডেন্টর কারণে আর আমার তেজপুরের লড়া ছোৱালীৰ কারণে বিৰাট ডাঙৰ এটা এইটো ফেস্টিভেল। ইয়াত আহি পেলাই কোর কোর পোৱালি আহিব নাজানো, পুরা ভিড় হয়ে যায় আর বিৰাট ধুনিয়া লাগে। ইয়াত যদি সরস্বতী পূজা ইয়াত আপনাদের কোনে কোনে চাইছে মোক কমেন্ট করে পেলাই জানাবো। মই অডিটোরিয়ামটো আপনাদের ফ্রন্টৰ পৰা দেখাইছো। এইটো হৈ গল দৰং কলেজের অডিটোরিয়াম, বিৰাট ধুনিয়া। মই এইটো সাইডৰ পৰা দেখাইছো স্যার, এইটো দৰং কলেজের অডিটোরিয়াম। আর ইয়াত ধুনিয়াকে এটা জাপি ডিজাইন এটা দিয়া আছে, এইটো আমার অসম গৌরব জাপি ডিজাইন ইয়াত দিয়া আছে। যেতিয়া এই অডিটোরিয়ামত ফাংশন হয় সবতকে জাবরা ডান্স আমিয়ে দিছিল। আমার যেতিয়া কলেজ লাইফ আছিলে একদম জাবরা ডান্স, মানে আমি নাই কমেও 20-25টা মান হব কি গান বাজি আছে আমি তাত নাচাও, আর একদম নাচিব লাগে তো নাচি যাও। তোমাক মই কলেজত পোৱা নাছিলো ন, কলেজত তাইও ইয়াৰ পৰা গ্ৰেজুয়েচন কৰিছে, কিন্তু ময়ো কৰিছো। মই আকৌ চেনি খাইছিলো, মই সেইকাৰণে পোৱা নাই। আৰু অডিটোরিয়ামৰ এই ৰাস্তাটোৰ একদম ষ্টাৰ্টিংৰ লেফট চাইডে আপোনালোকে পাব এনচিচি অফিচ। এইটো আমাৰ এনচিচিৰ মেইন অফিচ। এইটো মই বিছ চাইডৰ পৰাহে দেখাইছোঁ, কাৰণ বোথ চাইড ইয়াত এখন আমাৰ কলেজৰ ফালে গেট আছে আৰু এখন মেইন ৰোডৰ ফালে আছে। মই মেইন ৰোডৰ ফালৰ পৰা দেখুওৱা নাই, যিহেতু এটা আমাৰ কলেজ কেম্পাছৰ এটা পাৰ্ট, মই সেইকাৰণে ভিতৰৰ পৰা দেখাই দিছোঁ। আৰু একদম সঁচা কথা কওঁ, মই যেতিয়া অডিটোরিয়ামৰ ফালে আহোঁ এই জায়গাখন পাৰ হ'বৰ কাৰণে মোৰ বিৰাট লাজ লাগে। ইয়াত ইমানখিনি ছোৱালী ৰখি থাকে, ছোৱালীৰ আগেদি মই আহিবলৈ সাহস নকৰোঁ। তো এই জায়গাখনত বিৰাট লাজ লাগে। মেমৰিটো ইয়াত কৈ গ'লে শেষ নহ'ব, ইমান বেছি মেমৰি আছে। ইয়াৰ পিছত মই আপোনালোকক দেখাবলৈ গৈ আছোঁ গেলেৰী ক'ত জিম আছে, আৰু মই এইচএছ ফাৰ্ষ্ট ইয়াৰত কোনটো ক্লাছৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ সেই ভিডিঅ'টো মই ইয়াৰ নেক্সট ব্লগত দেখাম। তেতিয়াহ'লে আজি মোৰ দৰং কলেজৰ পাৰ্ট ওৱান ব্লগটো খতম কৰিছোঁ। পার্ট টু ব্লগ অহাকালি আপনাদের ঠিক এই সময়তে পাব, তেনেহলে অহাকালি ব্লগটা আপনাদের চাবলে নপাহরিব। থ্যাংক ইউ, বাই বাই।